আৰু এটা ৰাতিৰ কথা, নীৰৱতা আৰু মাজত হলপ কথা। পাতৰ জৰ্জনী শুনিছ নীৰৱ এই ৰাতি, চহৰৰ প্ৰায় মানুহ এতিয়া নিদ্ৰাৰ বুকুত মাতি। খোলাত লাইটৰ পোহৰত খিৰিকীৰে চাই থাকো, দিনত গাড়ীৰ শব্দ থকা ৰাস্তাত ইয়া নীৰৱ পাওঁ। কাজলী ৰাতি জুনু আজি ব্যস্ত মেঘৰ লগত, পোহৰ নিদিয়ে আজি যেনে মোৰ মনৰ দুখত। সকলো আছে তথাপি কিবা এটা নাই, এই নিস্তব্ধতাত মাথো তোমাৰ চিন্তা ঘূৰি যায়। পাৰিবানে আহিবলৈ এদিন মোৰ চহৰলৈ, শান্তিৰে বহি দুয়ো কথা পাতিম একেলগে। শান্তিৰে বহি দুয়ো কথা পাতিম একেলগে, তোমাক মোৰ কাহিনীবোৰ কম। এপাহ চাহ একেলগে হাতত লৈ খাম। হেৰুৱা মই নিজকে এই ৰাতিৰ মাজত, গাত আছো যদিও মনটো আছে তোমাৰ কাষত। আৰামত সপোন দেখাৰ অভ্যাসটো গ'ল, এতিয়া নিদ্ৰাহীনতাই মোৰ সংগী হ'ল। হাৰে আছো মই হিয়ৰ শেষত, গাত এখন আৰিয়া সাদৰ লৈ। তুমি থাকিলে হয়তো এই ৰাতিটো এনেকৈ নিষ্কব্দ নহ'ল হ'বই। পাৰিবানে আহিবলৈ এদিন মোৰ চহৰলৈ, নীৰৱতা তোমাৰ হাঁহিটো আনিবলৈ। আৰু মই অপেক্ষাত আছো মাথো তোমাৰ বাবে।